চাহ খালো সেয়া প্লেট এয়া আকৌ এতিয়া ইমান যা যোগাৰ কৰিছে চাওকচোন বা নমস্কাৰ বন্ধু বান্ধৱীসকল কি খবৰ আশা কৰো সকলো ভালে কুশলে আছে আৰু আপোনালোকৰ আশীৰ্বাদতো ময়ো একদম বীন দাস আছো এতিয়া ভিডিঅ'টো আৰম্ভ কৰিছো ক'ৰ পৰা গম পাইছেনে দেখাই দিলো আৰু একদম পাই গলোহি গৰু চোৰৰ ঘৰ পাই গ'লোহি কাৰণ আমাৰ সেইটো ছাইডৰ ছোৱালী বিয়া পাতিছে লক্ষ্মী আৰু মই আহিছোঁ লখিমপুৰ সেইকাৰণে আমাৰ ছোৱালীজনীৰ ওচৰত এপাক দেখা দি পেলাই যাওঁগৈ আৰু কেনেকুৱা লাগিলে ভাল লাগিলে অহাৰ কাৰণে বহুত ভাল লাগিলে মই বোলো আমাৰ যেতিয়া কল্পলে ফোন কৰিছোঁ ফোনটো মানে এবাৰতে ৰিচিভ কৰিছে মই বোলো ধৰিব নে বা নধৰে আহিম বুলি কোৱাৰ কাৰণে আকৌ ভয় খাই পেলাই বোলো ফোনটো নধৰিবা বুলি ভাবিছিলো কিয় নধৰিম বাৰু মই কিন্তু ভাবিছিলো কল্পাই বোলো এবাৰ এটা নধৰিব নেকি ফোনটো কিন্তু নাই বহুত ভাল লাগিলে কল্পই একদম মানে লগে লগে কল বেক কৰিছে আৰু ফোনো ৰিচিভ কৰিছে আকৌ কো পাইছো হি কি কথা লোকেশ্বন ধুনিয়াকে দি দিছে বহুত ভাল লাগিছে আচলতে আপুনি আপোনালোক যেতিয়া আহিম বুলি কৈছিলে লক্ষ্মীয়ে ফোন ৰিচিভ কৰিছে মই আছিলো কিমিন ছাইডত মানে ইয়াৰ পৰা আমাৰ ইয়াৰ পৰা চল্লিছ মিনিট মানৰ ৰাস্তা হয় কামটো এৰিয়ে গুচি আহিছে গতিকে এয়াহে হয়নে নহয় পাইছে নহয় এবাৰ আহি একে এনেকে এনেকে মুচি মুচি গুচি গলো আৰু ৰাতি দুটামান বজাত আৰু এইপিনে আহা লক্ষ্মী লক্ষ্মী একে লক্ষ্মী হৈ আছে দেই ইমানে আৰু বহুত দিনৰ পৰা আহিম আহিম বুলি কৈ আছিলে হঠাতে তাকো একে ৰাস্তাতে বোলো এহেঁতৰ ঘৰত সোমাই যাওঁ এপাক তাৰপিছতে একে প্ৰথমবাৰ ফোনটোতে ৰিচিভ কৰিছে আছো বুলি কৈছে সেইকাৰণে আহিলো আৰু এটা মানে আহি পেলাই দুখ লগা কথা এটাও হল ইমান সুন্দৰকে চেনেলটো আগবাঢ়ি গৈ আছিলে গৰু চুৰ ইউটিউব চেনেলটো তাৰপিছতে হেকাৰে হেক কৰি লৈ গুচি গ'ল ডিলিট কৰি দিলে গতিকে মানুহে হিংসা কৰিলে এনেকুৱাকে হিংসা কৰিব নালাগে আৰু মানে জানি বুজি তথাপিতো এতিয়া আকৌ এটা চেনেল খুলিছে লক্ষ্মী বুলি আছে এটা আছে আকৌ গৰু চুৰ বুলি আকৌ অ গৰু চুৰ নেক্সট বুলি মই ছাবস্ক্ৰাইব কৰিছো গৰু চুৰ নেক্সট বুলি আছে আৰু লক্ষ্মীটোতো আপোনালোকে বহুত মৰম দিছে গতিকে আগৰ চেনেলবিলাকৰ নিচিনাকে আকৌ আপোনালোকে আগুৱাই নি থাকক বহুত সুন্দৰ সুন্দৰ ভিডিঅ' বনাইছে আৰু জীৱনত কিছুমান কাম কৰিম বুলি আগবাঢ়ি আহিছে সেইখিনি সেয়াৰ কাৰণেও আপোনালোকে আশীৰ্বাদ দিব লাহে লাহে দেখাই থাকিব মোৰ মানুহজনী আৰু খুললম খোলা কৈয়ে দিলোঁ আগতীয়াকৈ দোকানখনতো আছেই ন এতিয়া মানে এটা কাৰণে দেখাব নোৱাৰোঁ বহুত আন্ধাৰ হ'ল আৰু ইয়াত বৰষুণ পৰি আছে সেইকাৰণে বাহিৰলৈ নাযাওঁ কেতিয়াবা দিনে পোহৰে আপোনালোকক ধুনীয়াকৈ দেখাম আৰু ধুনীয়াকৈ এখন বনাই আছে দোকান কৈ দিছোঁ মই দেই মই একদম সঁচা কথা কৈছোঁ দোকান বনাই আছে তেতিয়া আপোনালোকক ধুনীয়াকৈ তেওঁলোকৰ চেনেলৰ যোগেদি আপোনালোকে চাবলৈ পাব আৰু আজি মোৰ ভিডিঅ'ত প্ৰথমকৈ আপোনালোকক আমাৰ কল্প ভাইটি গৰু চুৰ বুলি ক'লে বেয়া লাগে দেখোন অ তাৰপিছতে এতিয়া মোৰ বান্ধৱীজনী আহোঁতে ফোন কৰিছে মই বোলো গৰু চুৰৰ ঘৰত সোমাম এই কথাটো ইমান বেয়া লাগিছে শুনি তই তেনেকৈ নকবিচ এতিয়া মই তেওঁৰ মাক আৰু ভনীয়েক ধুনীয়াকৈ আপোনালোকৰ মাজত আজি চিনাকি কৰাই দিম তাৰপিছতে এতিয়া চাহ খাই একদম লগ পাম আপোনালোকক মোৰ ভাইটিহঁতৰ ঘৰত গতিকে চাহ তাহাৰ ব্যৱস্থা কৰি আছে ভিলাচিন আৰু এতিয়া আপোনালোকৰ মাজলে মাতৃ আপোনালোকে জোৰ কৰিহে ওলাবলৈ লাজ কৰে আৰু এইফালে আমাৰ মায়ে নাই কল্পৰ ভণ্টি একদম ইমান ধুনীয়া নহয় আপোনালোকে ওচৰত পালেহে কব আৰু দেই মানে মোবাইলত বেলেগ দেখে আৰু মানে ৰিয়েলত বেলেগ দেখে আৰু কেনেকুৱা লাগিলে ঘপক খে আহিলো বৰ ভাল লাগিলে এতিয়া ছোৱালী আমাৰ ফালৰ পৰাই আনিছে ন এতিয়া আমিতো আহি থাকিবই লাগিব অ যাব লাগিব গতিকে এয়া বহুত ভাল লাগিলে আৰু আপোনালোককো দেখালো কমেণ্ট চমেণ্ট কৰিব আৰু মাইনাক অকণমান ভালকে দেখাই দিয়া তোমাৰ ভিডিঅ'ত নেদেখোৱা নহয় মোৰ ভিডিঅ'টোতে দেখুৱাই দিয়া এতিয়া চাহ খাই লগ পাই আছো ওহ চাহ খালো সেয়া প্লেট এয়া আকৌ এতিয়া ইমান যা যোগাৰ কৰিছে চাওকচোন বা এইফালে ফুলা ফুলা পুৰি ঘুগুনি কণী আমলেট আৰু আলু ভাজি এইফালে বিয়া ঘৰ নাপামগৈ নেকি আজি আমি হা নাপামগৈ আজি বিয়া ঘৰ আৰু এতিয়া আমাৰ ডেকা বিয়নীক এৰা এৰি কৰিলো এতিয়া যামগৈ দেই বাই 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 দেখাই দিছো ধুনীয়া হ'ব ধুনীয়া দেই ইয়াব চাব চাব আহিছোঁ নাই নাই বাই বাই এতিয়া আমাৰ লক্ষ্মী আৰু কল্পহঁতে অকণমান আগবঢ়াই দিবগৈ বহুত ভাল লাগিলে বাকী লগ পাই আছো বোলো লগ